যোৱাকালি আমাৰ ফ্লাইঅভাৰত যিটো ঘটনা ঘটিছিল তাত মৃদুল বৰ্মন আৰু এজন যুৱকৰ দুৰ্ঘটনাত পতিত হৈছিল। দ্বিতীয়জন যুৱকৰ অৱস্থা ভাল, নয়ন নাম আছিলে, তেওঁ ভালে আছে, কিন্তু মৃদুলৰ অৱস্থা এতিয়াও সংকটজনক অৱস্থাত আছে। গতিকে মই আহি অলপ যোৱাকালিও আহিছিলোঁ, আজিও আহি অলপ খবৰ ল'লোঁ। চিকিৎসকসকলে চেষ্টা চলাই আছে, সেইকাৰণে মই এবাৰ ভাবিলোঁ যে ময়ো খবৰ কৰি যাওঁ। আজি ভাল কৰি এটা ভাল পৰিৱেশত কামটো হৈ আছে। মই ভাবোঁ যে এমাহমান এনেকৈ ভাল কৰি হ'লে আমাৰ ফ্লাইঅভাৰৰ কামখিনি হৈ যাব। হা, ধৰণক আমাৰ পুলিচ আৰু উপায়ুক্তৰ ফালৰ পৰা অহাকালি তেওঁলোকে বিজ্ঞাপনো দিব। এতিয়া ৰাতি আমাৰ মালিগাঁও ফ্লাইঅভাৰৰ এফালে গাড়ী চলিব, আনফালটো সম্পূৰ্ণ বন্ধ থাকিব, যাতে আমি ওপৰৰ কামখিনি কৰিব পাৰোঁ। আৰু যেতিয়া সোঁফালৰ কামখিনি হৈ যাব তেতিয়া বাওঁফালৰ কামখিনি আৰম্ভ কৰিব, সোঁফালে ৰাস্তাটো বন্ধ হৈ যাব। গতিকে ভাল এইটো যে 10টাৰ পৰা ৰাতিপুৱা 5টা বজাৰ ভিতৰত আমি যাতে মালিগাঁও ফ্লাইঅভাৰ দি খুব প্ৰয়োজন নহ'লে নাহোঁ। আৰু গাড়ী মটৰবিলাকো ভৰলুৰ পৰা আমি ফটাশিললৈকে পঠাই দিছোঁ, ডাঙৰ ভেহিকেলবিলাক, তেনেকৈ জালুকবাৰীটো আমি ট্ৰাক আদি সোমোৱাটো বন্ধ কৰি দিছোঁ। 10 বজাৰ পৰা 5 বজালৈকে এইটো ৰাতিপুৱা ৰেষ্ট্ৰিকশ্যন থাকিব। 5 বজাত ফ্লাইঅভাৰৰ এই যিটো ক্ৰিটিকেল কাম, এই ক্ৰিটিকেল কামটো কণ্ট্ৰেক্টৰসকলে বন্ধ কৰি দিব, তেওঁলোকে বেলেগ কাম কৰিব আৰু তেতিয়া গাড়ী মটৰ চলিব। গতিকে এইকেইটা দিন 31 জুলাই পৰ্যন্ত আমাৰ অলপ কষ্ট হ'ব। তেওঁলোকক মই এতিয়া 9টা লেবাৰ টীমে কাম কৰি আছিল, আমি 18টা লেবাৰ টীম কৰিব দিছোঁ, যাতে 31 জুলাইৰ ভিতৰত আমাৰ ক্ৰাছ বিয়েৰাৰ বুলি যিটো কয়, যাৰ কাৰণে যোৱাকালি সমস্যা হৈছিল, সেই কামটো যাতে সম্পূৰ্ণ হৈ যায়। ই বি অপেন বাই 1ষ্ট উইক অফ ছেপ্টেম্বৰ, বিফ'ৰ দুৰ্গা পূজা।